Hey dear, welcome back to Big Gadget. Apuni nichoy jane je horot kalot khewali ful phule. Horot kalot phula khewalir khei tol hora khewalir hugondhi jeti amar soupakhe biopi pore. Tetia ene kun ulabo je tak nochhat koriyo pore. Thik tene koi bokhondo kalot phule kopo phule togor. Kintu moi aji apunalok dekhuam je horot kalot phula epa epa bikhe togor phul. Horot kalot togor kene koi phule. Ei kotha bhabi hoyto apuni asorit hoise. Kintu bondhu okol moi kobo khujo je AI bus stop. Aji horotot ketiba togor phule. Gotike togor हरतकाल टगर फुलार रहस्य कि हम पे एक कथा लै पे आज विज्ञा ज्योति भिडिओ नम्बर 84 सो माइ डियर फ्रेंड्स व्हाट्स द भिडिओ टिल एंड বন্ধুসকল এয়াই হ'ল আমাৰ ঘৰত শৰৎকালত ফুলা সেই বিশেষ তগৰ ফুলপাহ কেৱল এপাহেই নহয় এক দুই তিনি চাৰি মুঠ চাৰিপাহ তগৰ ফুল এই শৰৎকালত আমাৰ ঘৰত ফুলিছে বন্ধুসকল মই বৰ্তমান আমাৰ মোৰ জন্মস্থান ডিব্ৰুগড় জিলাৰ বৰপথাৰ খঙীয়া গাঁৱত আছোঁ আৰু ইয়াত দেখিছোঁ যে শৰৎকালতো কেইপাহমান তগৰ ফুল ফুলিছে আপোনালোকে হয়তো দেখি হয়তো ভাবিছে যে এই তগৰ ফুল ফুলা কাৰ্যটো বৰ ভাল কথা কিন্তু মই আপোনালোকক ক'ব খোজোঁ যে এই তগৰ ফুল শৰৎকালত ফুলা কাৰ্যটোৱে আমাক সকলোৰে বাবে এটা হয়তো বিপদর আগজাননি দিছে বিভিন্ন ঔষধীয় গুণেরে ভরপুর এই টগর ফুলের বৈজ্ঞানিক নাম হল গার্ডেনিয়া জেসমিনয়েড 162টা রাসায়নিক উপাদানেরে ভরপুর এই টগর ফুল আমার এশিয়া মহাদেশের এক বিশেষ জনপ্রিয় ফুল আমার অসমত বহাগত নাচনির খোপাত টগর ফুল গুজি দিয়ার উপরও এই টগর ফুলের ছাল আর শিপা মেদবহুলতা ঘনাই প্রেসাব হওয়া দাঁতর আলু উখি উঠা এই ধরনের রোগত বিশেষভাবে এক দরব হিসাবে অতীজরের পর ব্যবহার করা দেখা যায় শৈশব কৈশোর যৌবন এরি এটা আটবয়সীয়া হলো কিন্তু কেতিয়াও টগর ফুল শরৎকালত ফুলা দেখা নাই টগর ফুল সদায় আমি বসন্তকালত ফুলা দেখিছো কিন্তু এতিয়া শরৎকালত এই টগর ফুল ফুলিছে ইয়ার রহস্য কি হব পারে কি কারণে শরৎকালতো টগর ফুল ফুলার আরম্ভ করেছে যদি এনেকৈ শরৎকালত কপৌ ফুলে এজার ফুলে আর বসন্তকালত হেওয়ালি ফুলিবলে আরম্ভ করে তেতিয়া গোটেই কথাবোৰ কিবা উলট পালট নহবনে বন্ধুবোৰ এই কথাবোৰ আমি এতিয়া বিশেষভাবে চিন্তা করে সচেতন হওয়ার সময় আহি পৰিছে রব আপোনালোকক সচেতনতার কথা কোৱাৰ লগে লগে আপোনালোকে ভিডিওটো অফ করে শেষলকে নোচোৱাকে নাযাব অন্তত ভিডিওটো আপোনালোকে শেষলকে চাই যাওক বাৰু এটা কথা ভাবকচোন এইবাৰ পূজাৰ বতৰ কেনে এইবাৰ পূজাৰ বতৰ বাৰু আগৰ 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 পূজাৰ যিবিলাক বতৰ আছিল সেইবিলাকতকৈ অলপ বেলেগ নহয়নে এইবাৰ গৰম কেনেকুৱা পাইছে এইবাৰ হয়তো পূজাৰ বতৰত অৰ্থাৎ অক্টোবৰত 36-37 ডিগ্ৰী চেণ্টিগ্ৰেড হৈছে কিন্তু আমি কোনো দিন দেখা নাছিলোঁ যে ইমান উষ্ণতা পূজাৰ বতৰত থাকিব পাৰে বা ইমান গৰম থাকিব পাৰে পূজাৰ বতৰত সদায় ঠিক পূজা অহাৰ সময়ত ঠিক পাতলীয়াকৈ অকণমান বৰষুণ দি তাৰপিছত লাহেকৈ অলপ ঠাণ্ডা পেলায় কিন্তু এইবাৰ সুকীয়া এই যে সুকীয়া হ'ল এই কি কাৰণে হৈছে আপোনালোকে মন কৰিছেনে এইবাৰ জুলাই মাহত আপোনালোকে বিশেষভাৱে বৰষুণ পালেনে চাহ গছবিলাকে বিশেষভাৱে বৰষুণ পালেনে চাহ গছবিলাকে বৰষুণ নোপোৱাৰ কাৰণে ভালকৈ প্ৰডাকশ্যন হ'ব নোৱাৰিলে এইটো এটা আমাৰ অসমত ডাঙৰ সমস্যা হৈ পৰিছে নহয়নে কি কয় বন্ধুবোৰ এয়া কি হৈছে কি কাৰণে এনে হৈছে মই ক'ব খুজিছোঁ আপোনালোকক যে এইবিলাক এইকাৰণে হৈছে আমাৰ উত্তৰ পূৰ্বাঞ্চলত বিশেষভাৱে আমাৰ যিটো গড় উষ্ণতা যিটো গড় উষ্ণতা তাপৰ যিটো গড় উষ্ণতা সেই গড় উষ্ণতা লাহে লাহে বৃদ্ধি হৈছে আৰু বৰষুণৰ পৰিমাণ লাহে লাহে কমি আহিছে আৰু আমি তাৰ ফলস্বৰূপে যোৱা পাৰ হৈ যোৱা জুলাই মাহটোত যিমান পৰ্যাপ্ত পৰিমাণে বৰষুণ পাব লাগিছিল সিমান আমি নাপালোঁ এইবিলাক হ'ল আমাৰ যিটো পাৰিপাৰ্শ্বিক যিটো পৰিৱেশ যিটো বায়ুমণ্ডলৰ যিটো পৰিৱেশ সেই পৰিৱেশ সলনি হৈছে বন্ধুসকল আপোনালোকে মন কৰিব এই কথা মই কোৱা নাই এই কথা আপোনালোকক মই ক'ব খুজিছোঁ এটা বিশেষ এছ'চিয়েশ্যনৰ তথ্য লৈ পেলাই মই আপোনালোকক ক'ব খুজিছোঁ বিশেষ কাৰণবশতঃ সিদিনা যোৰহাটত অৱস্থিত টুকলাই ৰিচাৰ্জ এছ'চিয়েশ্যনত মই গৈছিলোঁ আৰু তাত কিছু চাইণ্টিফিক প্ৰেজেণ্টেশ্যন মই চাইছিলোঁ আৰু সেই ৰিচাৰ্জ এছ'চিয়েশ্যন আপোনালোকে জানে যে প্ৰায় 100 বছৰ পুৰণি তেওঁলোকৰ লগত 100 বছৰৰ ডাটা আছে তাতে টুকলাই ৰিচাৰ্জ এছ'চিয়েশ্যনৰ সঞ্চালক মহোদয়ে ব্যক্ত কৰা অনুসৰি যে আমাৰ 100 বছৰৰ যিটো গড় উষ্ণতা আৰু বৰষুণৰ পৰিমাণৰ তাৰতম্য তেওঁলোকৰ ওচৰত বিশেষ চাইণ্টিফিক তথ্য আছে তেওঁলোকে এডাল গ্ৰাফ দেখাইছিল আৰু সেই গ্ৰাফডালৰ পৰা ধৰিব পাৰি যে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ গড় উষ্ণতা যিটো গড় উষ্ণতা হ'ব লাগে সেইটো ক্ৰমান্বয়ে বৃদ্ধি পাই আহিছে যোৱা 100 বছৰত আৰু ক্ৰমান্বয়ে আমাৰ বৰষুণৰ পৰিমাণ লাহে লাহে হ্ৰাস হৈ আহিছে আৰু এই ঘটনাবিলাক হৈছে এটাই কাৰণ এই ঘটনাবিলাক হৈছে আমাৰ পৃথিৱীখনত গ্ল'বেল ৱাৰ্মিং হৈছে গ্ল'বেল ৱাৰ্মিং মিনছ আমাৰ পৃথিৱীখনৰ গড় উষ্ণতা বৃদ্ধি পাইছে তাৰ কাৰণত আমাৰ এনভাইৰনমেণ্ট পৰিৱেশ যিটো বায়ুমণ্ডলৰ যিটো উষ্ণতা হ'ব লাগে সেইটো বৃদ্ধি পাইছে আৰু ইয়াৰ এটাই কাৰণ হৈছে আমি পৰিৱেশটো আমি নিজে প্ৰত্যেকেই জানি পেলাই বা নাজানি আমি ধ্বংস কৰাত আগবাঢ়িছোঁ আপোনালোকে মন কৰিব যদি গড় উষ্ণতা বৃদ্ধি পায় তেতিয়াহ'লে বায়ুমণ্ডলৰ আৰ্দ্ৰতা বৃদ্ধি পাব আৰ্দ্ৰতা মানে আপোনাৰ জলীয় বাষ্পৰ পৰিমাণ বৃদ্ধি পাব জলীয় বাষ্পৰ পৰিমাণ বৃদ্ধি পোৱাৰ লগে লগে বাকী গোটেই কথাবিলাক অলপ বেলেগ ধৰণৰ হৈ যায় গতিকে সেইকাৰণে এই গছবিলাক আপোনালোকে মন কৰিব এই গছবিলাক যে ফুলে বিভিন্ন সময়ত বসন্তকালত কপৌ ফুলে বসন্তকালত তগৰ ফুলে শৰৎকালত শেৱালি ফুলে এইবিলাক হ'ল আমাৰ একো একোটা চেঞ্চৰ ইহঁতে বায়ুমণ্ডলৰ সেই যিখিনি বৈশিষ্ট্য সেই বৈশিষ্ট্যখিনিৰ লগত থাকি তালমিল থাকি ইহঁতি ফুলাৰ আৰম্ভ কৰে গতিকে ইহঁতক আমি চেঞ্চৰ হিচাপে ধৰিব পাৰোঁ গতিকে আজিৰ আমাৰ ঘৰত এই যে তগৰ ফুল ফুলিছে শৰৎকালত এইটো কিন্তু আমাৰ কাৰণে বৰ ভাল চাইন
বাইন নহয় ই হয়তো আমাৰ সকলোৰে কাৰণে বায়ুমণ্ডলৰ যে বিশেষ পৰিৱৰ্তন হৈছে তাৰ এটা আগজাননী আৰু বায়ুমণ্ডলৰ পৰিৱৰ্তন হলেই আমি যেনেকৈ আজি পূজাৰ বতৰত উচফেচ কৰি আছোঁ যে ইমান গৰম ঠিক তেনেকৈ আমি অনাগত দিনত এই পূজাৰ বতৰত হয়তো আমি সম্পূৰ্ণৰূপে আমি বেলেগ ধৰণৰ যিটো বসন্তৰ যিটো পৰিৱেশ বা আপোনাৰ গৰম দিনৰ যি পৰিৱেশ সেই পৰিৱেশ আমি ভোগ কৰিব লগা হ'ব পাৰে গতিকে মই আপোনালোকক ক'ব খুজিছোঁ যে আমি প্ৰত্যেকেই নিজৰ নিজৰ ক্ষেত্ৰত আমি সাৱধান হ'বৰ হ'ল নহ'লে আমাৰ প্ৰত্যেকৰে ঘৰত যদি শৰৎকালত শেৱালি বাদ দি যদি তগৰ ফুলিবলৈ আৰম্ভ কৰে তেতিয়াহ'লে কিন্তু আমাৰ বিপদ অহাৰ সম্ভাৱনা আটাইতকৈ বেছি গতিকে আপোনালোকক মই অনুৰোধ কৰিম যে আমাৰ ঘৰত যি শৰৎকালত এই তগৰ ফুল ফুলিছে এই তগৰ ফুল ভাললৈ ফুলা নাই এই তগৰ ফুল হয়তো আমাৰ সকলোৰে বাবে কাললৈ ফুলিছে যি কি নহওক বন্ধুসকল আজিলৈ ইমানেই চি ইউ নেক্সট